নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পুলিচত খালী হোৱা 222টা এক্সাইজ কনষ্টেবল পদৰ সম্পৰ্কত। অসম পুলিচত খালী হৈছে 222টা এক্সাইজ কনষ্টেবলৰ পদ। এই পদসমূহৰ বাবে মহিলা পুৰুষ সকলোৱে আবেদন কৰিব পাৰিব আৰু মেট্ৰিক পাছ হ'লে পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছখিনি আপোনালোকে চাই লওক। ষ্টাৰ্টিং ডেট টু এপ্লাই অনলাইন 3 জানুৱাৰী 2023, অৰ্থাৎ 3 জানুৱাৰীৰ পৰা ইতিমধ্যে অনলাইন ষ্টাৰ্ট হৈছে আৰু ক্লজিং ডেট টু এপ্লাই অনলাইন 8 ফেব্ৰুৱাৰী 2023, 2023 চনৰ 8 ফেব্ৰুৱাৰীলৈকে লাষ্ট ডেট আছে। গতিকে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিবলৈ যথেষ্ট সময় পাব। এজ লিমিট আপোনালোকে চাই লওক। ফৰ জেনেৰেল আনৰিজাৰ্ভ কেণ্ডিডেটছ 18 to 30 years এজ অন 1/7/2022, অৰ্থাৎ 1/7/2022 ভিতৰত 18 পৰা 30 বছৰৰ ভিতৰত হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। ৰিলেক্সেশ্যন ইন আপাৰ এজ লিমিট চাই লওক। 5 years ফৰ SC/ST কেণ্ডিডেট, 3 years ফৰ OBC কেণ্ডিডেট। অৰ্থাৎ যদি আপুনি SC/ST হয় তেতিয়াহ'লে 35 yearsৰ ভিতৰত আপুনি এপ্লাই কৰিব পাৰিব আৰু যদি OBC হয় তেতিয়াহ'লে 3 years অৰ্থাৎ 33 yearsৰ ভিতৰত হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। জব লোকেশ্যন গুৱাহাটী, আছাম। কোৱালিফিকেশ্যন ইতিমধ্যে মই কৈছোঁৱেই, HSLC অৰ ইকুইভেলেণ্ট ফ্ৰম গভট ৰিকগনাইজড, অৰ্থাৎ আপুনি মেট্ৰিক পাছ হ'লেই এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। ফিজিকেল ষ্টেণ্ডাৰ্ড যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয় পুলিচত চাকৰি কৰিবৰ বাবে, গতিকে হাইট আপোনালোকৰ চাওক। জেনেৰেল, OBC, MOBC, SC এই সকলোৰে বাবে যদি মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ হয়, অৰ্থাৎ আপুনি যদি মেইল হয়, পুৰুষ বা তৃতীয় লিংগৰ হয়, তেতিয়াহ'লে আপোনাৰ হাইট হ'ব লাগিব 162.56 চেণ্টিমিটাৰ আৰু যদি ফিমেল হয় তেতিয়াহ'লে 154.94 চেণ্টিমিটাৰ। নেক্সট ST হিলছ আৰু ST প্লেইন, এওঁলোকৰ মেইল আৰু ট্ৰেন্সজেণ্ডাৰৰ 160.02 চেণ্টিমিটাৰ হ'ব লাগিব উচ্চতা। নেক্সট আহিলে ফিমেলৰ হ'লে 152.40 হ'ব লাগিব, 40 চেণ্টিমিটাৰ। নেক্সট চিষ্ট আপোনালোকে চাই লওক। মেইলৰ অনলি ফৰ মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ নৰ্মেল এণ্ড এক্সপাণ্ডেড। নৰ্মেল হ'ব লাগিব। জেনেৰেল, OBC, MOBC, SC, ST, APৰ নৰ্মেলত থাকিব লাগিব 80 চেণ্টিমিটাৰ আৰু এক্সপাণ্ড কৰিলে 85 চেণ্টিমিটাৰ হ'ব লাগিব। ST হিলছ এৰিয়াৰ 78 চেণ্টিমিটাৰ নৰ্মেলত আৰু এক্সপাণ্ড কৰিলে 83 চেণ্টিমিটাৰ হ'ব লাগিব। পে' স্কেল চাওক। 14,000 to 49,000 পে' স্কেল, অৰ্থাৎ 14,000ৰ পৰা 49,000 হ'ল পে' স্কেল। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰাৰ কথা ভাবিছে তেতিয়া ন'টিফিকেশ্যনখন পঢ়ি ল'ব, যিহেতু ন'টিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। এপ্লিকেশ্যনৰ লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব, তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।